ইহঁতৰ ওচৰত মই পইচা পাওঁ 1,70,000 টকা। ইহঁতে মোক মাতি আনিছিলে ডুবোকাত এই মাছমা হোটেলত, কৈছে মোক পইচা দিব কাৰণ। লগতে মোৰ বন্ধু এটা আহিছিলে ইমৰাণ হুছেইন, ইহঁতেও আহিছিল, আহি ইয়াত বহিছিলে, এই মানুহজনো আহিছে ইয়াত আহি মোক লগ চাহ পানী খাইছে, এইবিলাক চব জানে মানুহ আছিলে আৰু 5-6জন মানুহ ইয়াত দেখিছে, চাহ পানী খাইছে, পিছত কৈছে মোক পইচা দিব কাৰণ। পিছত ইহঁতে ফোন কৰিছে গুণ্ডা বাহিনী, 20-25জন গুণ্ডা বাহিনী আহিছে, মোক আহি একো কথা পাতা নাই, মোক মারপিট করেছে, আর লগতে 62,000 আছিল এইটাও লই গৈছে, আর গোটেই পয়সাখিনির মারপিটর প্রসেস আছে, ক্যামেরাত বন্দী আছে। আপনি রাঁধি ভাল পায় নেকি? যদিহে আপনি রাঁধি ভাল পায়, আপনার কারণে আমি লৈ আহিছো এক সোনালী সুযোগ। আপুনি ভাল পোৱা যিকোনো ৰন্ধাৰ ভিডিঅ' আমালৈ প্ৰেৰণ কৰক আৰু আমি সম্প্ৰচাৰ কৰিম আপোনাৰ ৰেচিপি। ভিডিঅ' প্ৰেৰণ কৰিবলৈ অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰক আমাৰ ৱেবছাইটত www.mynewsany.comত। সবিশেষ জানিবলৈ যোগাযোগ কৰক 9864835838ত। My recipe coming soon. মুকলি হল ডাটা মেশিনৰ নতুন শ্বৰুম ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্বৰুমত। বোস জেবিএল, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্বৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্বৰুমত। ডাটা মেশিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্বৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্বৰুম ডাটা মেশিনলৈ। ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়েৰ কল্যাণ জুৱেলাৰ্ছ, জি এছ ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।